ন ছেপ্টেম্বৰ যাদু জগতৰ আটাইতকৈ সৰ্বশ্ৰেষ্ঠ যিজন যাদুঘৰ অসমৰ আছিলে যাদু সম্ৰাট হেমু সিং, তেখেতৰ মৃত্যুবাৰ্ষিকীৰ দিনাখন তেখেতৰে বিশেষ যাদু এটাৰে আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছোঁ। তেখেতে 90 দশকত নৰকংকালেৰে বজাৰত ওলাইছিলে আৰু সেইটো যাদুৱে অসমৰ ৰাইজক চুই গৈছিলে। প্ৰত্যেকজন অসমবাসীয়ে আজি সেই যাদুটো মনত ৰাখে। তেখেত যাদু সম্ৰাট হেমু সিং বুলি ক'লে সেই নামটোৱে মনত আহে। সেয়েহে আমি তেখেতৰ নাম যাতে কোনো যাতে নৱপ্ৰজন্মে পাহৰি নাযায়, আমাৰ যাতে তেখেতৰ যিসকল সৃষ্টিৰাজি আছিলে সেইবোৰ যাতে সকলোৰ মনে মনে থাকে, সেইটোৰ বাবে আমি এই প্ৰস্তুতি হাতত লৈছোঁ। সেয়েহে আমি 9 তাৰিখে সন্ধিয়া নৰকংকালৰ লগত বজাৰত ওলাই যাম। কৃষ্ণা নামৰ আমাৰ যিটো নৰকংকাল আছে, কৃষ্ণা নামৰ নৰকংকালটোৰ লগত আমি বজাৰলৈ যাম।